নমস্কাৰ আপোনালোকে চাই আছে এমএছ লাইভ আৰু এই মুহূৰ্তত লৈ আহিছো ৰাতিপুৱাৰ কেইটামান বিশেষ গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 27 মাৰ্চ সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত লৈ আহিছো ৰাতিপুৱাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ এবাৰ আহি পৰিছে দেশৰ শিক্ষিত যুৱক যুৱতীসকলৰ বাবে এটা ভাল খবৰ কিয়নো অসম চৰকাৰৰ বৃহৎ নিযুক্তি আৰম্ভ হৈছে দেখৰ 24,441 পদৰ বিজ্ঞাপন ইতিমধ্যে প্ৰকাশ পাইছে এই মুহূৰ্তত এক ডাঙৰ খবৰটো জনাইছো অসম চৰকাৰৰ বৃহৎ নিযুক্তি ইতিমধ্যে আৰম্ভ হৈছে প্ৰায় 27,000 পদত নিযুক্তি দিব এইবাৰ ৰাজ্য চৰকাৰে ৰাজ্যৰ শিক্ষিত নিবনুৱাসকললৈ আহি পৰিছে সবাতোকৈ ডাঙৰ খবৰ এটা সুখবৰ আহি পৰিছে ৰাজ্যৰ শিক্ষিত নিবনুৱাসকললৈ প্ৰকাশ পাইছে তৃতীয় চতুৰ্থ বৰ্গৰ 26,441 পদৰ বিজ্ঞাপন ইয়াৰ ভিতৰত তৃতীয় বৰ্গৰ মুঠ পদৰ সংখ্যা হৈছে 13,141 চতুৰ্থ বৰ্গৰ বাবে 13,300 আৰু ইয়াৰ বিপৰীতে কৈছে চতুৰ্থ বৰ্গৰ পদত অষ্টম শ্ৰেণীৰ অৰ্হতাৰ পদ হৈছে 9,000 মেট্ৰিক উত্তীৰ্ণৰ বাবে চতুৰ্থ বৰ্গৰ পদ হৈছে 4,300 আৰু ইয়াৰ পিছত কৈছে একাউণ্টেণ্ট কেচিয়াৰ জুনিয়ৰ এছিষ্টেণ্ট এল ডি এ আৰু ষ্টেনগ্ৰাফাৰৰ মুঠ পদ হৈছে 8,331 ইয়াৰ বাবে প্ৰাৰ্থী ন্যূনতম যোগ্যতা লাগিব স্নাতক ডিগ্ৰীধাৰী আৰু ইয়াৰ পিছত কৈছে কমেও কম্পিউটাৰ চাৰ্টিফিকেট প্ৰাৰ্থীজনৰ থাকিব লাগিব যে ফিল্ড এছিষ্টেণ্ট ফিল্ডমেন আৰু ছেকশ্যন এছিষ্টেণ্ট ছইল কনজাৰ্ভেশ্যনৰ লগতে ফিল্ড ৱৰ্কাৰ জুনিয়ৰ এগ্ৰিকালচাৰ এক্সটেনশ্যন অফিচাৰৰ মুঠ পদ হৈছে 3,690 ইয়াৰ বাবে প্ৰাৰ্থীৰ যোগ্যতা হৈছে উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ হ'ব লাগিব প্ৰাৰ্থীৰ যোগ্যতাৰ ড্ৰাইভাৰৰ মুঠ পদৰ সংখ্যা হৈছে 1,120 পদ এই পদৰ বাবে উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ হ'ব লাগিব আবেদনকাৰী সম্পূৰ্ণ অনলাইনৰ মাধ্যমেৰে আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব আপোনালোকে চাওক সম্পূৰ্ণ অনলাইনৰ মাধ্যমেৰে আবেদন আপোনালোকে কৰিব পাৰিব 11 এপ্ৰিল 2022 চনৰ পৰা আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব সবাতোকৈ ডাঙৰ খবৰ 11 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব আবেদন প্ৰক্ৰিয়া আৰু আবেদনৰ অন্তিম তাৰিখ হৈছে 30 মে 2022 অৰ্থাৎ 30 তাৰিখলৈকে আবেদনৰ অন্তিম সীমা ধাৰ্য কৰা হৈছে আৰু ইয়াৰ পিছত কোৱা হৈছে সাধাৰণ শ্ৰেণী অ' বি চি এম অ' বি চিৰ বাবে আবেদনৰ মাচুল সৰ্বোচ্চ 350 থাকিব এছ টি এছ চি আৰু প্ৰাৰ্থীৰ বাবে আবেদনৰ মাচুল সৰ্বোচ্চ 250 ধাৰ্য কৰা হৈছে দৰ্শক লৈ আহিছোঁ ৰাতিপুৱাৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো মাদ্ৰাছাক লৈ নতুন নিয়ম কৰিছে সেই নিয়ম কি কৰা হৈছে বা কোনে কৰিলে সবিশেষ তথ্য আপোনালোকক জনাই আছোঁ মাদ্ৰাছাক লৈ নতুন নিয়ম আৰোপ কৰা হৈছে যোগী আদিত্যনাথৰ শপত গ্ৰহণৰ দিনাই মাদ্ৰাছালৈ আহি পৰিছে নতুন নিৰ্দেশনা ৰাতিপুৱা প্ৰাৰ্থনাৰ লগতে গাব লাগিব ৰাষ্ট্ৰীয় সংগীত ৰাষ্ট্ৰীয় সংগীত গোৱাটো বাধ্যতামূলক কৰিলে বোৰ্ড অৱ মাদ্ৰাছা এডুকেশ্যনে মাদ্ৰাছা ছাত্ৰসকলৰ মনত দেশপ্ৰেম গঢ়ি তুলিবলৈ এই ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে যোগী আদিত্যনাথ চৰকাৰখনে 2018ত এখন মাদ্ৰাছাত অৱমাননা কৰা হৈছিল ৰাষ্ট্ৰীয় সংগীতক মুছলমানসকলৰ বাবে ৰাষ্ট্ৰীয় সংগীত নহয় বুলি মন্তব্য কৰিছিল মাদ্ৰাছাখনত আৰু ইয়াৰ পিছতেই কঠোৰ হৈছিল উত্তৰ প্ৰদেশ চৰকাৰ আৰু এতিয়া কোৱা হৈছে মাদ্ৰাছাবোৰত ৰাষ্ট্ৰীয় সংগীত গোৱাটো বাধ্যতামূলক ৰাষ্ট্ৰীয় সংগীত গোৱাটো বাধ্যতামূলক কৰিলে বোৰ্ড অৱ মাদ্ৰাছা এডুকেশ্যনে ৰাতিপুৱা প্ৰাৰ্থনাৰ লগতে গাব লাগিব ৰাষ্ট্ৰীয় সংগীত যোগীৰ শপত গ্ৰহণৰ মাদ্ৰাছালৈ এই নতুন নিৰ্দেশনা জাৰি কৰা হৈছে দৰ্শকসকল এইখিনি আছিল আজি ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এনেধৰণৰ খবৰবোৰ প্ৰতিদিনে চাবৰ কাৰণে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটোলৈ নতুন আহিলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব